বন্ধু অকল স্বাভিমান চিৰিয়েলখনৰ আজিৰ খণ্ডটি সঁচাকৈ বহুত ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। যোৱা খণ্ডত আমি দেখিবলৈ পাওঁ যে শান্তনুৱে দেৱক টকাখিনি দিম বুলি কয়, কিন্তু দেৱক এই কথাটো আৰাধ্যাক ক'বলৈ মানা কৰি দিয়ে। এইফালে অনিৰুদ্ধৰ মাকে আৰাধ্যাক অনিৰুদ্ধৰ জীৱনৰ পৰা আঁতৰি নাযাবলৈ কয় আৰু আৰাধ্যায়ো অনিৰুদ্ধ সুস্থ নোহোৱালৈ অনিৰুদ্ধৰ লগত থকাৰ কথা ভাবে, কিন্তু ইয়াৰ বাবে শান্তনুৱে আৰাধ্যাক খং কৰে। পিছে স্বাভিমান চিৰিয়েলখনৰ আজিৰ খণ্ডত আমি দেখিবলৈ পাম আৰাধ্যাই অনিৰুদ্ধহঁতৰ ঘৰলৈ যাব। এতিয়া বাৰু শান্তনুৱে কি কৰিব জানিবলৈ পাব আপোনালোকে স্বাভিমান চিৰিয়েলখনৰ আজিৰ খণ্ডটিত। ডক্টৰজনে অনিৰুদ্ধক প্ৰিয়াৰ কথা কোৱাত অনিৰুদ্ধৰ প্ৰিয়াৰ লগত যে কিবা সম্পৰ্ক আছিল এই কথাটো মনত পৰে আৰু এই বিষয়ে সি মাকক সোধে। এতিয়া বাৰু মাকে অনিৰুদ্ধক কি ক'ব? প্ৰিয়াৰ বান্ধৱী আৰু ককায়েক হৰ্ষিতাৰ ওচৰলৈ যায় আৰু প্ৰিয়া যে দুদিনৰ পৰা নোহোৱা হৈ আছে এই কথাটো কয়। এতিয়া বাৰু প্ৰিয়া ক'লৈ গ'ল আৰু সিহঁতে প্ৰিয়াক বিচাৰি উলিয়াব পাৰিবনে বাৰু? সঁচাকৈ স্বাভিমান চিৰিয়েলখনৰ আজিৰ খণ্ডটি বহুত বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। আপোনালোকৰ কোন কোন বাৰু স্বাভিমান চিৰিয়েলখনৰ আজিৰ খণ্ডটি চাবলৈ অধীৰ অপেক্ষা ৰৈ আছে কমেণ্টত নিশ্চয় কমেণ্ট কৰি জনাব। আৰু ভিডিঅ'টো যদি চাই ভাল পালে তেনেহ'লে প্লিজ এটা লাইক দি যাব আৰু এনেকুৱা ভিডিঅ'বোৰ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।